এতিয়ালৈকে চতুৰ্থ ৰাউণ্ড পৰ্যন্ত আমাৰ শিৱসাগৰ বিধানসভা সমষ্টিত আমি ভোট পাইছো এতিয়ালৈকে ওঠৰ হাজাৰ পাঁচশ চৌব্বিশটা আৰু বিজেপিয়ে ভোট পাইছে পোন্ধৰ হাজাৰ সাতশ ছটা আমি প্ৰায় তিনি হাজাৰ ভোটত প্ৰায় তিনি হাজাৰ ভোটত আমাৰ শিৱসাগৰ বিধানসভা সমষ্টিত এতিয়ালৈকে অগ্ৰগতি লাভ কৰি আছো দ্বিতীয়তে ডিমু যিটো বিধানসভা সমষ্টি ডিমু বিধানসভা সমষ্টিত বিজেপিয়ে তেৰ হাজাৰ দুশ তেপন্নটা ভোট পাইছে তৃতীয় ৰাউণ্ড পৰ্যন্ত আৰু আমি পাইছো কংগ্ৰেছৰ কেণ্ডিডেটে আমাৰ বিৰোধী ঐক্য মঞ্চৰ কেণ্ডিডেটে পাইছো তেৰ হাজাৰ ছশ ঊনানব্বৈটা তাতো আমি কেইটামান তিনিশ মান ভোটত আমি এতিয়াও জয়লাভ কৰি আছো গোটেই সামগ্ৰিক সামগ্ৰিকভাৱে এতিয়া আমি যোৰহাট লোকসভা সমষ্টিত প্ৰায় চৈধ্য হাজাৰ ভোটত এই মুহূৰ্তত চৈধ্য হাজাৰ ভোটত আমাৰ প্ৰাৰ্থী আহ বিৰোধী ঔকঞ্চৰ প্ৰাৰ্থী গৌৰৱ গগৈ ডাঙৰীয়া জিকি আছে আৰু সেইকাৰণে আমি একেবাৰে আশা প্ৰকাশ কৰিছোঁ যে এই ট্ৰেইনটো সঁচাকৈ আগবাঢ়ি যাব ফাৰ্ষ্ট যিটো মিচিং অঞ্চল আছিলে আমাৰ মোৰ সমষ্টিৰ যিটো দিচাংমৌ তাত আমি অলপ ভোটত পিছ পৰিলোঁ কেইটামান ভোটত পিছ পৰিছিলোঁ কিন্তু বাকীবিলাক পঞ্চায়তৰ যেতিয়াই হেৰিটো খুলিলে তেতিয়াই দেখা গ'ল যে নহয় আমাৰ ভোটৰ ট্ৰেইনটো আকৌ আগবাঢ়ি গুচি গ'ল গতিকে এইটো খুব খাটাংকেই ক'ব পাৰি এতিয়া যে যোৰহাট লোকসভা সমষ্টিত আমাৰ প্ৰাৰ্থী গৌৰৱ গগৈ ইণ্ডিয়াৰ প্ৰাৰ্থী বিৰোধী অক্ষ মঞ্চৰ প্ৰাৰ্থী গৌৰৱ গগৈ জিকিব দ্বিতীয় কথাটো হ'ল যে গোটেই অসমত যি ধৰণৰ মানে বিজেপিয়ে যিটো সাৱা দি আছিলে যে তেওঁলোকে বাৰটাত জিকিবই আৰু তেৰটাও হৈ যাব পাৰে সেইটো যে নহয় ইতিমধ্যে সেই কথাটো ইতিমধ্যে প্ৰতীয়মান হৈ গৈছে তাৰ ট্ৰেণ্ড ইতিমধ্যে দেখিবলৈ পোৱা গৈছে আৰু তাতকৈ ডাঙৰ কথাটো হ'ল যে অল ইণ্ডিয়াত একজিট পলে যিটো দেখুৱাই আছিলে বা বিজেপিয়ে যিটো কথা কৈ আছিলে যে সাংঘাতিক ধৰণে বিজেপি জিকিব এতিয়াতো প্ৰধানমন্ত্ৰীয়ে তেওঁ নিজৰ সমষ্টিত এতিয়ালৈকে পিছ পৰি আছে প্ৰধানমন্ত্ৰীজন যদি পিছ পৰি থাকে আমিথিত যদি পিছ পৰি থাকে তাৰ অৰ্থটো হ'ল যে নৰেন্দ্ৰ মোদীৰ ঢৌ নাই নাই আৰু নাই বুলি যেতিয়া কৈ আছিলো তেতিয়াতো আমাক সকলোৱে সমালোচনা কৰিছিল সকলোৱে কৈ আছিলে নহ'লেতো আৰু যদি সঁচাকে ঢৌ থাকে পিছটো অন্তত নপৰে নহয় জানো পিছটো কতো নপৰে তেতিয়া গতিকে এই মুহূৰ্তত এটা কথা ক'ব পাৰি যে আমি আশা কৰাৰ নিচিনাকৈ হয়তো হয়তো বুলি মই কৈছো হয়তো আমি ইণ্ডিয়া গঠবন্ধনে আমাৰ ইণ্ডিয়া মঞ্চই ঐক্য মঞ্চই আমি চৰকাৰ হয়তো গঠন কৰিব পাৰিম দ্বিতীয়তে আমি আশা কৰা ধৰণে হয়তো অসমতো আমাৰ ভাল ৰিজাল্ট পাব বিজেপিৰ যি অপপ্ৰচাৰ যি বিজেপিৰ যি অপশাসন বিজেপিৰ যি দাদিৰি বিজেপিৰ যি ফেঁচিবাদ আৰু সাম্প্ৰদায়িক ফেচিবাদ তাৰ বিৰুদ্ধে ৰাইজে ভোট দিছে বিজেপিয়ে যিধৰণে দেশ বিক্ৰী কৰিছে তাৰ বিৰুদ্ধে ৰাইজে ভোট দিছে বিজেপিয়ে যি ধৰণে সাম্প্ৰদায়িক ৰাজনীতি কৰি দেশখন ঠানবান কৰি পেলাব খুজিছে আৰু সমগ্ৰ ভাৰতৰ মানুহৰ বাক স্বাধীনতা সৰণ কৰিছে তাৰ বিৰুদ্ধে ৰাইজে ভোট দিছে আৰু বিজেপিয়ে যি ধৰণে মূল্য বৃদ্ধি কৰিছে তাৰ বিৰুদ্ধে মানুহে ভোট দিছে এটা কথা খাটাং সৰ্বশেষত কি হয় আমি নাজানো কিন্তু এটা বস্তু খাটাং হৈছে যে মানুহৰ ট্ৰেণ্ডটো এইবাৰ বিজেপিৰ মানুহৰ খংটো বিজেপিৰ বিৰুদ্ধে মানুহে এইবাৰ বিজেপিক সৰুৱাটো বিচাৰিছে আৰু সেইকাৰণে মই আশা কৰো যে নিশ্চয় এইবাৰ এন ডি এ নহয় এইবাৰ এন ডি এ চৰকাৰ কৰিব অসমতো আমাৰ বিৰোধী ঐক্য মঞ্চই যথেষ্ট ভাল ফলাফল দেখুৱাব আমি আশা কৰা মতে ফলাফল দেখুৱাব আৰু আমাৰ নিজৰ সমষ্টিত যোৰহাটত আমি নিশ্চিতভাৱে জয়লাভ কৰিম এই কথাটো আমি ধুবুৰীতো আমি জিকিমেই নগাঁৱত আমি জিকিমেই কৰিমগঞ্জতো হয়তো জিকিমেই আহ এই তিনিটাততো জিকিমেই আমাৰ যোৰহাটত জিকিমেই চাৰিটাটো একেবাৰে মোটামুটি এতিয়া ট্ৰেণ্ডটোত আমি জিকাৰ ট্ৰেণ্ডত গুচি গলো আমি এই চাৰিটাত আমাৰ জিকাৰ ট্ৰেণ্ডত গুচি গলো মই আশা কৰিম যে শেষলৈকে আমি গুৱাহাটী আৰু ডিব্ৰুগড়তো জিকিব পাৰিম